কুৱেশ্যন নম্বৰ ওৱান হু এষ্টাব্লিছড মৌৰ্যান এম্পেয়াৰ মৌৰ্য সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্যই ধনানন্দক পৰাস্ত কৰি খ্ৰীষ্টপূৰ্ব তিনিশ বাইছত মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল কুৱেশ্যন নম্বৰ টু হু ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম শাসক কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ চন্দ্ৰগুপ্ত মৌৰ্য কুৱেশ্যন নম্বৰ থ্ৰী হুইচ ইজ দ্য অল্ডেষ্ট ডাইনেষ্টি ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ পুৰণি ৰাজবংশ কোনটো শুদ্ধ অপশ্যন হ'ব অপশ্যন এ মৌৰ্য বংশ কুৱেশ্যন নাম্বাৰ ফ'ৰ হুইচ মৌর্যান কিং ওয়াজ নৌন এজ অমৃতাঘাটা কোন মৌর্য রজা অমৃতাঘাট বুলি জনা গৈছিল শুদ্ধ অপশন হব অপশন সি বিন্দুার কোয়েশন নম্বর ফাইভ হাট ওয়াজ দ্য কেপিটেল অফ মৌরিয়ান এম্পায়ার মৌর্য সাম্রাজ্য রাজধানী কি আছে শুদ্ধ অপশন হব অপশন এ পাতলিপুত্র কুৱেশ্যন নম্বৰ ছিক্স হোৱাট আজ দ্য মেইন লেংগুৱেজ অৱ মৌৰ্যান পেৰিয়ড মৌৰ্য যুগৰ মুখ্য ভাষা কি আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি মাগধী প্ৰাকিট কুৱেশ্যন নাম্বাৰ ছেভেন হু ৱাজ দ্য অথৰ অৱ দ্য বুক ইণ্ডিকা ইণ্ডিকা নামৰ গ্ৰন্থখনৰ লেখক কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি মেগাষ্টেনিছ কুৱেশ্যন নম্বৰ এইট হু ৱাজ দ্য চন অফ চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্যৰ পুত্ৰ কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি বিন্দুসাৰ বা বিন্দুছাৰা কুৱেশ্যন নম্বৰ নাইন হোৱাট ইজ দ্য অৰিজিনেল নেম অফ কৌতুল্য কৌতুল্যৰ আচল নাম কি আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বিষ্ণুগুপ্ত কুৱেশ্যন নম্বৰ টেন হু ৰথ মুদ্ৰা ৰাক্ষাচা মুদ্ৰা ৰাক্ষস কোনে লিখিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি বিশাখা দত্ত কুৱেশ্যন নম্বৰ ইলেভেন হু আজ দ্য ছন অফ বিন্দুচাৰা বিন্দুসাৰৰ পুত্ৰ কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি অশোক অশোক মৌৰ্য ৰাজবংশৰ তৃতীয় সম্ৰাট আছিল তেওঁ খ্ৰীষ্টপূৰ্ব দুশ আঠষষ্ঠীৰ পৰা খ্ৰীষ্টপূৰ্ব দুশ বত্ৰিছলৈ ৰাজত্ব কৰিছিল কুৱেশ্যন নম্বৰ টুৱেল্ভ ৱেন ডিড আশোকা ইনভেট কলিংগ অশোকে কেতিয়া কলিংগ আক্ৰমণ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি টু হাণ্ড্ৰেড ছিক্সটি ওৱান বি চি অৰ্থাৎ খ্ৰীষ্টপূৰ্ব দুশ এষষ্ঠিত অশোকে কলিংগ আক্ৰমণ কৰিছিল কোয়েশন নম্বর থার্টিন চন্দ্রগুপ্ত মৌর্য ওয়াজ দ্য ফলোয়ার অফ হুইস রিলিজন চন্দ্রগুপ্ত মৌর্য কোন ধর্ম অনুগামী আছিল শুদ্ধ অপশন হব অপশন সি জৈন চন্দ্রগুপ্ত মৌর্য ভদ্রবাহুর অনুপ্ৰেৰণাত জৈন ধর্ম গ্ৰহণ কৰিছিল কোয়েশন নম্বর ফোরটিন হুইস ওয়াজ দ্য মেইন সেন্টার অফ এডুকেশন ডিউৰিং দ্য পিড অফ মৌর্যান এম্পায়ার মৌৰ্য সাম্ৰাজ্যৰ সময়ছোৱাত শিক্ষাৰ মুখ্য কেন্দ্ৰ কোনটো আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি তক্ষশিলা কুৱেশ্যন নম্বৰ ফিফটিন হু কনষ্ট্ৰাক্টেড দ্য সুদৰ্শন লেক সুদৰ্শন হ্ৰদ কোনে নিৰ্মাণ কৰিছিল শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি চন্দ্ৰগুপ্ত মৌৰ্য কুৱেশ্যন নম্বৰ ছিক্সটিন হোৱাট ৱাজ ইউজড ইন দ্য কনষ্ট্ৰাকশ্যন অফ ৰয়েল হাউচেছ ডিউৰিং মৌৰিয়ান পিৰিয়ড মৌৰ্য যুগত ৰাজকীয় ঘৰ নিৰ্মাণত কি ব্যৱহাৰ কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এই কাঠ কুৱেশ্যন নম্বৰ ছেভেণ্টিন মেগাষ্টানিছ ভেজিটেড ইণ্ডিয়া ডিউৰিং দ্য ৰেইন অফ মেগাষ্টানিছে কাৰ্যত্ব কালত ভাৰত ভ্ৰমণ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এই চন্দ্ৰগুপ্ত মৌৰ্য কুৱেশ্যন নম্বৰ এইটিন দ্য গ্ৰেট ৰোমাণ্টিক প্লে' কাদাম্বৰী ৱাজ কম্প'জড বাই মহান ৰোমাণ্টিক নাটক কাদম্বৰী কোনে ৰচনা কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এই বানভট্ট কুৱেশ্যন নম্বৰ নাইণ্টিন হু ৱাজ দ্য লাষ্ট ৰুলাৰ অৱ মৌৰিয়ান ডাইনেষ্টি মৌৰ্য বংশৰ অন্তিম শাসক কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি বৃহদ্ৰথ উত্তৰ পূৰ্ব এশ পঁচাশীত পুষ্পমিত্ৰ শুংগই বৃহদ্ৰথক হত্যা কৰে আৰু মগধত শুংগ বংশ প্ৰতিষ্ঠা কৰে কুৱেশ্যন নম্বৰ টুৱেণ্টি হুইচ ডাইনেষ্টি ৰুল্ড অফাৰ মাগধ আফটাৰ মৌৰ্যান ডাইনেষ্টি মৌৰ্যবংশৰ পিছত কোন ৰাজবংশই মগধত শাসন কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি শুংগ